জামুকুৰ হেতু ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনাৰ আজি দ্বিতীয়টো দিন। আজি নিশা 21খন খলাত অনুষ্ঠিত হ'ব 21খনকৈ ভাওনা। সোমবাৰে নিশা লোকে লোকাৰণ্য হৈ পৰে বাৰেচহৰীয়া ভাওনা ক্ষেত্ৰ পকামুৰা পথাৰ। আৰু বাৰেচহৰীয়া ভাওনা ক্ষেত্ৰৰ পৰা পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক হিৰণ্য বৰে। অনিশ্চয়কৈ ঐতিহ্যমণ্ডিত জামুকুৰিয়াত বাৰেচহৰীয়া ভাওনাৰ আজি দ্বিতীয় দিনৰ কাৰ্যসূচী এয়া খোল প্ৰসংগ আৰম্ভ হৈছে, নাম প্ৰসংগ আৰম্ভ হৈছে। ইতিমধ্যে পকামুৰা পথাৰৰ পদ্মপুষ্প সদৃশ মণ্ডপৰ তলৰ 21খন খলাত একেলগে এয়া নাম প্ৰসংগ, ইতিমধ্যে খোল প্ৰসংগ এয়া একেলগে বৰ্তমান আৰম্ভ হৈছে। আৰু এই নাম প্ৰসংগৰ পিছতেই নিশালৈ এই স্থানতে অনুষ্ঠিত হ'ব ভাওনা। 21খন খলাত 21খনকৈ ভাওনা অনুষ্ঠিত হ'ব। কেৱল আজি দিনটোতে নহয়, অহা কাইলৈও 21খন খলাত 21খনকৈ ভাওনা অনুষ্ঠিত হ'ব। আৰু ভাওনা অনুষ্ঠিত হোৱাৰ পূৰ্বে এইদৰেই খোল প্ৰসংগ আৰম্ভ হৈছে। ইতিমধ্যে কেমেৰা পাৰ্চন সান্তনে দেখুৱাইছে সমগ্ৰ পৰিৱেশ, যে পকামুৰা পথাৰ চৌদিশ ইতিমধ্যে খোলতালৰ শব্দ ইজনে মুখৰিত হৈ পৰিছে। ইতিমধ্যে দেখা পাইছে যে এইসকলে প্ৰত্যেকেই নিজৰ নিজৰ খলাত একেলগে খোল প্ৰসংগ আৰম্ভ কৰিছে। আৰু এই খোল প্ৰসংগৰ পিছতেই 2 বজাত এই পকামুৰা পথাৰতে স্মৃতিগ্ৰন্থ উন্মোচন হ'ব আৰু নিশালৈ ভাওনা অনুষ্ঠিত হ'ব। মই পোনে পোনে কেমেৰা পাৰ্চন শান্তনুক সমগ্ৰ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাবৰ বাবে অনুৰোধ কৰিছোঁ।
হয় হিৰণ্য বৰা আপোনাক ধন্যবাদ জনাইছো।